চক এটা ট্ৰেণ্ড আহিছে ইনিচিয়েল ট্ৰেণ্ড কিন্তু মই বিশ্বাস কৰোঁ যে ডিব্ৰুগড়ত আমাৰ জয়লাভ হ'ব আৰু এই ইনিচিয়েল ট্ৰেণ্ডটোত ক'ৰবাত আগবাঢ়িছোঁ ক'ৰবাত পিছ পৰিছোঁ এনেকুৱা ধৰণৰ মিক্স এটা থাকিব ডিব্ৰুগড়ত ডিব্ৰুগড় লোকসভাত গতিকে মই ভাবোঁ যে আশা কৰোঁ ডিব্ৰুগড়ত ভাল ফলাফল আহিব আমাৰ কাৰণে ক'ত ক'ত এতিয়া আপোনাৰ ওচৰত তথ্য পৰা সেই ক'ত ক'ত লিট লৈছে বা ক'ত ক'ত আপুনি মই দুটাহে খবৰ পাইছোঁ য'ত ক'ত লীড পাইছোঁ ডিব্ৰুগড় বিধানসভা এইটো ইণ্টাৰেষ্টিং য'ত হাঁহিম বুলি কৈ আছিলে আৰু চাবুৱালা হ'ল তাত পিছ পৰি আছিল য'ত আমি জিকিম বুলি ক্লেইম কৰি আছিলোঁ কেনেকুৱা আত্মবিশ্বাসী আপুনি আৰু কি ক'ব বিচাৰিব এই মুহূৰ্তত মই আত্মবিশ্বাসী আগৰ পৰা আৰম্ভণিৰ পৰা হৈ আছো আৰু যুঁজিছোঁ যি দেখিছোঁ যে মানুহে আমাক সমৰ্থন দিছে আমাৰ প্ৰতি সমৰ্থন আগবঢ়াইছে মানুহৰ সকলোৰে মৰম ভালপোৱা আশীৰ্বাদ দেখিছোঁ এতিয়া ভোট কিমান শতাংশ কনভাৰ্ট হৈছে এই মৰম ভালপোৱা আশীৰ্বাদবোৰ বা কিমান মানুহে দিছে এইটো ই ভি এমত ওলাই পৰিব দুই বজাৰ পৰা চাৰি বজাৰ ভিতৰত গতিকে মই আশাবাদী হৈ আছো আত্মবিশ্বাসী হৈ আছো যে ভাল ফলাফল ডিব্ৰুগড়ত আহিব আৰু আমাৰ পক্ষত আহিব কোন জিকে কোন হাৰে পিছৰ কথা কিন্তু মাৰ্জিনটো কেনেকুৱা ধৰণৰ হ'ব বুলি আপুনি মই সেইটোৱে থাৰ্টি ছেভেণ্টি আগৰ পৰা কৈ আছোঁ বিটুইন থাৰ্টি থাউজেণ্ড টু ছেভেণ্টি থাউজেণ্ড আৰু এইবাৰ বিশেষকৈ ক'ব বিচাৰিম যে আপুনি বহুতে কৈছিলে যে ডিব্ৰুগড় সদৰ যিটো সমষ্টি আছে লোৱা বিধানসভা সমষ্টি তাত লৈ যুঁজি গৈ কোনোপধ্যে পিছ আগ নাবাঢ়ে বুলি কৈছিলে ভোটত পিছ হৈ গৈছিলে মই চাৰিশমান ভোটত আগবাঢ়িছোঁ এতিয়া আপুনি ক'ত ক'ত যাব আজি বাকী মাৰ্ঘেৰিটা যাম তিনিচুকীয়া যাম চাওক এটা ট্ৰেণ্ড আহিছে ইনিচিয়েল ট্ৰেণ্ড কিন্তু মই বিশ্বাস কৰোঁ যে ডিব্ৰুগড়ত আমাৰ জয়লাভ হ'ব আৰু এই ইনিচিয়েল ট্ৰেণ্ডটোত ক'ৰবাত আগবাঢ়িছোঁ ক'ৰবাত পিছ পৰিছোঁ এনেকুৱা ধৰণৰ মিক্স এটা থাকিব ডিব্ৰুগড়ত ডিব্ৰুগড় লোকসভাত গতিকে মই ভাবোঁ যে আশা কৰোঁ ডিব্ৰুগড়ত ভাল ফলাফল আহিব আমাৰ কাৰণে ক'ত ক'তকৈ এতিয়া আপোনাৰ ওচৰত তথ্য পৰা সেই ক'ত ক'ত লিট লৈছে বা ক'ত ক'ত আপুনি মই দুটাহে খবৰ পাইছোঁ ক'ত লীড পাইছোঁ ডিব্ৰুগড় বিধানসভা এইটো ইণ্টাৰেষ্টিং য'ত হাঁহিম বুলি কৈ আছিলে আৰু চাব আলা হ'ল তাত পিছ পৰি আছোঁ য'ত আমি জিকিম বুলি ক্লেইম কৰি আছোঁ কেনেকুৱা আত্মবিশ্বাসী আপুনি আৰু কি ক'ব বিচাৰিব এই মুহূৰ্তত মই আত্মবিশ্বাসী আগৰ পৰা আৰম্ভণিৰ পৰা হৈ আছোঁ আৰু যুঁজিছোঁ যি দেখিছোঁ যে মানুহে আমাক সমৰ্থন দিছে আমাৰ প্ৰতি সমৰ্থন আগবঢ়াইছে মানুহৰ সকলোৰে মৰম ভালপোৱা আশীৰ্বাদ দেখিছোঁ এতিয়া ভোট কিমান শতাংশ কনভাৰ্ট হৈছে এই মৰম ভাল পোৱা আশীৰ্বাদবোৰ বা কিমান মানুহে দিছে এইটো ই ভি এমত ওলাই পৰিব দুই দুই বজাৰ পৰা চাৰি বজাৰ ভিতৰত গতিকে মই আশাবাদী হৈ আছো আত্মবিশ্বাসী হৈ আছোঁ যে ভাল ফলাফল ডিব্ৰুগড়ত আহিব আৰু আমাৰ পক্ষত আহিব কোন যে কোন হাৰে পিছৰ কথা কিন্তু মাৰ্জিনটো কেনেকুৱা ধৰণৰ হ'ব বুলি আপুনি মই সেইটোৱে থাৰ্টি ছেভেণ্টি আগৰ পৰা কৈছো বিটুইন থাৰ্টি থাউজেণ্ড টু ছেভেণ্টি থাউজেণ্ড আৰু এইবাৰ বিশেষকৈ ক'ব বিচাৰিম যে আপুনি বহুতে কৈছিলে যে যি ডিব্ৰুগড় সদৰৰ যিটো সমষ্টি আছে লোৱা বিধানসভা সমষ্টি তাত লৈ যুঁজি গৈ কোনোপধ্যে পিছ আগ নাবাঢ়ে বুলি কৈছিলে পিছ হৈ গৈ কৈছিলে মই চাৰিশমান ভোটত আগবাঢ়িছোঁ এতিয়া আপুনি ক'ত ক'ত যাব আজি বাকী মাৰ্ঘেৰিটা যাম তিনিচুকীয়া যাম